হাত আনিয়ে গেছে। আপোনালোকে চাই আছে মন্টুপ কেয়ানাথৰ ব্লগ। আপোনালোকৰ ওচৰলৈ লৈ আহিছো মই আজি এটা নতুন ভিডিঅ'। মই যাওঁ যে মই বিশেষ ইমান ডাঙৰ ইউটিউবাৰ বা ইমান ডাঙৰ চেলিব্ৰিটি নহয়, নতুনকে জাষ্ট প্ৰথম ফাৰ্ষ্ট আজি ভিডিঅ' বনাইছো। আজি ভিডিঅ'টো বনাই মানে এনেকুৱা আৰু লাগিছে, বহুত ভয়ো লাগিছে, লাজো লাগিছে, মানে কি ক'ম আৰু, বহুত কষ্ট হয়। ব্লগ বনোৱাটো ইমান সহজ নহয়, আপোনালোকেও মানে অলপ কি ক'ব, মৰম দিব, আশীৰ্বাদ দিব, কাৰণ ফাৰ্ষ্ট ব্লগতে কিমান কিমান যে মানুহক কথা শুনিব লগা হৈছে, কেনেকুৱা লাজ লাগে, এইটো দিনটোৰ মানে কেনেকৈ পাৰ কৰিছোঁ আপোনালোকে চাওক গোটেই ভিডিঅ'টো। যদি ভাল পায় এটা লাইক কৰি দিব। অলৰেডি হৈ গৈছে, এতিয়া মই খাম এগিলাচ গৰম পানী। এতিয়া মানে কি ক'ব আৰু, ৰাতিপুৱা সদায় ডেইলি গৰম পানী এগিলাচ মোক লাগে আৰু এইটো কাৰণে খাওঁ, আপোনালোকেও খাব। ডেইলি গৰম পানী খোৱাটো মানে বহুতে ভাল আৰু বহুত বেটাৰ হয়, তাৰমানে গেছৰ পৰা বহুত বাচিব পাৰে। যদি আপোনালোকে ডেইলি ঠাণ্ডা পানী খায় তেতিয়াহ'লে কোনো ফাইদা নাই, আপুনি ডেইলি সদায় অকণমান কুহুমীয়া গৰম পানী ল'ব আৰু গেছৰ পৰা বাচি থাকিব আৰু। খাই আছোঁ কিন্তু খাই হোৱাই নাই। আপোনালোকে এটা কাম কৰিব, মই কৈছোঁ পানীগিলাচ ৰাতিপুৱা খালি পেটত খাব লাগে, কিন্তু এটা কথা কোৱা নাই যে পানীগিলাচ খালে সদায় অকণমান লাহে লাহে খাব, নহ'লে ৰাতিপুৱা খালি পেটত এইটো ইমান ডাঙৰ গিলাচ দেখিছেই নহয়। এক গিলাচ পানী যদি মই এতিয়া পেটত সোমোৱাই দিওঁ, পেটটো বহুত অলপ কালাক কৰি থাকিব। সেইটো কাৰণে আপোনালোকে অকণমান কমাই কমাই খাব, পানীগিলাচ খাওঁতে লাহে লাহে খাল, অলপ টাইম লগাব, তেতিয়া মানে আপোনাৰ পেটটো অলপ আৰাম পাব। আপুনি খোৱা যেন কৈছে, এতিয়া মই আপোনালোকৰ আগত চিনাকি কৰি দিব ওলাইছোঁ। এয়া চাওক মোৰ ৱাইফ হয়, আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। কাৰণ কোৱা মোৰ ৱাইফ আপোনালোকৰ আগলৈ লৈ আহিছোঁ, মোৰ ৱাইফক চিনাকি কৰি দিছোঁ। এয়া মোৰ ৱাইফ, কৈ দিয়া নমস্কাৰ, কৈ দিয়া নমস্কাৰ, কৈ দিয়া নামটো কৈ দিয়া লগতে। মোৰ ৱাইফে লাষ্ট কৈছে কেমেৰা আগত কথা ক'ব নোৱাৰে আপোনালোকৰ, মই কৈছোঁ মোৰ ৱাইফৰ নাম হৈছে কবিতা দেৱী। বাৰু এতিয়া কি কয়, আমাৰ বিশেষ ইমান ডাঙৰ পৰিয়াল নহয় আৰু, বহুত সৰু পৰিয়াল। এতিয়া আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই থাকে, এয়া আমাৰ ওলাই লগত এই টিকলি, এয়া টিকলি ওলাই যোৱাৰ পিছত এতিয়া আকৌ আমাৰ এই টিকলি বহুত হাঁহি আছে। এই তুমি এটা হাঁহি আছে, কোনোবা এটা দিবা, কোনোবা দিবা, ভালকৈ দিবা, কোনোবা এটা দিবা, নমস্কাৰ দিবা, নমস্কাৰ, নমস্কাৰ দিবা, নমস্কাৰ কোৱা। মোৰ নাম হাৰ্দিক কুমাৰ নাথ, আপোনালোকে চাই থাকিব আমাৰ ভিডিঅ'বোৰ। যদি আমাৰ ভিডিঅ'বোৰ ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব, ছাবস্ক্রাইব কৰিব আৰু আগলৈ ভিডিঅ' চাই থাকক। আৰু এতিয়া ভিডিঅ' সামৰিব হোৱা নাই, আজি দিনটো যিহেতু ৰাতিপুৱাই বৰষুণ পৰিছে, আমি ভিডিঅ' আৰম্ভ কৰিছোঁহে যিহেতু, আৰু আছে আৰু আগলৈ চাই থাকক আমাৰ ভিডিঅ'টো। আমাৰ টিকলাই কিমান দুষ্ট কৰে নহয় জানো, সেয়ে মোৰ ৱাইফে কথা ক'ব অলপ লাজ কৰে কেনে আগত। ভিডিঅ' মাতটো ভালদৰে শুনা নাপাব পাৰে, কাৰণ হঠাৎ এনেকুৱা টান বৰষুণ আহি গৈছে, মানে কি ক'ব আৰু, বৰষুণত ওপৰত আৰু আকৌ চিন্তা লাগিছে, কিজানি আকৌ ঘৰতে সোমাই থাকিব লগা হয় নেকি, এসপ্তাহ দুসপ্তাহৰ কাৰণে চিন্তা লাগি আছে তাক লৈ। এতিয়া মই আপোনালোকক দেখুৱাই থাকোঁ সোণাই নদীখন, সেই নদীখন আপোনালোকৰ পানী আকৌ বাঢ়ি আহিছে বুলি শুনিছিলোঁ কালি ৰাতি, হয়তো ৰাতিপুৱা বহুতে চাবলৈ গৈ আছে। সেয়ে এতিয়া মায়েও মোক কৈ আছে যে তই যা ৰাতিপুৱা চাই আগ, নদীখন চাই আগ, কিন্তু কি ক'ব, ৰাতি মানে টোপনি অলপ অহা নাছিল, সেয়ে অলপ দেৰিলৈ শুলোঁ। শোৱাৰ বাবে উঠালৈ দেখিছোঁ এতিয়া বৰষুণ পৰি আছে, কেনেকৈ যাওঁ নদী পাৰত, তাকে মানে চিন্তা এটা লাগি আছে। মা, মায়ে জাৰি আছে, এয়া কলাই মা, এয়া ঘৰৰ খেতি কলাই মা, আপোনালোকে দেখিছে কালি বান্ধি লৈ আহিলোঁ। এয়া মা খং মোৰ ওপৰত, ভিডিঅ' কৰিব নিদিয়ে, হয় নহয় মা, আপোনালোকে আমাৰ মা কিমান খং, এয়া দেখিছে মোক কিমান গালি দি আছে, দে কিয় নাজানো মোক বহুত খং কৰে, মোৰ যাবলৈ নিদিয়ে, কৰিব নিদিয়ে, ঘৰতে থাকিব লাগে, ইমান মানে ইমানেই মোক মানে কি ক'ম আৰু, বান্ধোনো ৰাখে এতিয়া কিমান খং দিয়ে আপোনালোকে। মোৰ মায়ে কিন্তু আপোনালোকক চিনাকি নিদিয়ে, কাৰণ আমি গাঁৱলীয়া ল'ৰা ন, আৰু ইমান ধৰি লওক ডাঙৰ ইউটিউবাৰ নহয়, চিনাকি নহয়, সেইটো কাৰণে ইমান লাজ দিছে, কি কৰি দিছ এইবিলাক কৰি কিনে, দেখিছো ল'ৰা ক'লে যাৰ অশান্তি কৰি আছে, এয়া মা কিমান বকি আছে নেজানো, আপোনালোকে জনাব মাৰ আশীৰ্বাদখিনি থাকিলে কেনেকুৱা কি হ'ব পাৰে নহয় জানো, কি দেখিছে ন, শুনা পাইছে কিমান মোক একদম মানে খং কৰি আছে, সেইটো কাৰণে বেয়া লাগে আৰু ব্লগ বনাবৰ কাৰণে এইবিলাক কিমান খং মূৰত আহি পোৱাটোৱে টান নহয় জানো, হা
এইয়া খালি এটা চিনি পায় খালি খান্দি এনে বহি থাকিব নিজে হয় কিবা এটা কৈ থাকিব লাগিব বাকী এটা কাম কৰিব লাগে নহলে এনে যদি পঢ়ি গলে মোবাইলটো চাওঁ নহয় বহুত দেখিছে নহয় আপোনাৰ নিজেও খান্দি নাথাকে এয়া খেপ খেপিয়া বৌকনৰ কলাই মাৰবিলাক উলিয়াই লৈছে সময় নাই কিন্তু বহুত ব্যস্ত আৰু আৰু এনে বহি থাকিব নেকি ইমান বসনি খান আপোনালোকে প্লিজ বিয়েটো জনাবচোন কিমান ভাল লাগিলে জনাব আৰু মাইকী খং বেলেগক দেখো বেলেগৰ মা বিলাকে কিমান ইউটিউবাৰ বিলাক লগৰ মানে মৰম কৰে বা ইউটিউবাৰ ল'ৰাবিলাক কিমান নিজৰ নিজৰ পুত্ৰবিলাক কিমান মৰম কৰে এতিয়া আমাৰ পাগলে পাগলে দৌৰি আছে ৰাতিপুৱা মানে সোণাই পানী বাঢ়িছে চাব নগলো বুলিয়ে মায়ে মানে একদম বহুত মানে খং উঠি আছে অলপ শুই থাকিলো সেয়া বকনি আইতাকে কাজিয়া লাগি আছে তাক হেৰিটো পেলাব দিব লাগে পেলাব নাপালে সেইফালে বুদ্ধি কোৱাই মাইকে খোৱা বোৱা আপোনালোকৰ ওচৰতে নতুনকে পাঁচটাই লৈছো ইমান বকনি শুনিছে আগলে শুনি থাকিব এয়া শুনিছে নহয় কিমান বকনি দিয়া যে আজি প্ৰথম ফাৰ্ষ্ট ব্লগ বনাইছো ইমান মানে আৰু আগলৈ ক'ব নোৱাৰো কিমান গালি শুনিব লাগিব কিমান গালি মাজে পাৰ কৰিব লাগিব ভিডিঅ' বনাবৰ কাৰণে তাৰপিছত এতিয়া মানে মায়ে কাম এটা কৰিবলৈ দিছিলে কামটো এতিয়া কৰি দিওঁ মাৰ মনটো ভাল লগাব লাগিব আপোনালোকে গম পাইছে মায়ে কিমান খং উঠি আছে মোৰ ওপৰত মানে ৰাতিপুৱাৰ পৰা শুই থাকিলোঁ মোবাইল চাই থাকিলোঁ সেইকাৰণে কাম এটা দিছে কামটো কৰিলোঁ কামটো কৰি কিনে আকৌ আপোনালোকে এতিয়া চাই থাকোকচোন আৰু তাৰপিছত কি কৰিব পাৰোঁ নহয় জানো মাৰ মনটো আপোনালোকে পানী বাঢ়ি আছে এতিয়া পকা ৰাস্তাত পানী হৈ আছে এতিয়া দেখিছে কিমান পানী বাঢ়ি আছে পুৰা ধাৰ সোঁত মাৰি আছে এতিয়া দেখিছে পানী সৰু ৰাস্তাৰ ওপৰেদি পাৰ হৈ গৈছে হাঁহ পানী হৈ আছে ঘৰত পিছল পানী গোটেই ৰাস্তাটো পিছল বগামাটিৰ পিছল ৰাস্তাৰ ওপৰেদি এইখিনি দত এই মানুহৰ পানী ডুবি গৈছে পানী কিমান দিন হ'ল পানী গধূলা পানী গধূলা এনেকুৱা ডুব গৈছে খালী গধূলাৰ পৰা ডুবি গৈছে ঘৰলৈ যাওঁ আৰু সেয়া তাতে জাল মাৰি আছে ইমান পানী ৰাস্তাৰ ওপৰেদি পানী মাৰিছে খোজকাঢ়িবৰ কাৰণে ভয় লাগে দেই পিছল পিছল বহুত পিছল তলফালে পাথৰ আছিলে পাথৰবিলাক উতুৰাই লৈ গৈছে গৈ এতিয়া বগা মাটি একদম পূৰা পিছল হৈ গৈছে গৈ এতিয়া পোৱাৰ পিছত বজাৰ ঘাটত এয়া মানে কি ক'ব আৰু দোকানৰ ৰুমৰ কাম চলি আছে দোকান ৰুম এটা বনাই আছোঁ এয়া দেখিছে আপোনালোকে দেখিছে এয়া ৰুমৰ অলৰেডি গাঁথনি কৰা হৈ গৈছে এতিয়া আছে আপোনালোক কি ক'ব প্লাষ্টাৰ কৰিবৰ কাৰণে এয়া এতিয়া প্লাষ্টাৰ মিস্ত্ৰীয়ে কৰি আছে এয়া তলৰ ফ্লৰটো কৰা নাই বৰ্তমান বাকী আছে আৰু ঐ হেৰি এতিয়া মিস্ত্ৰী এয়া কাম কিমান দিনমান লাগিব আৰু চাটাৰ ফিটিং কৰা হৈ আছে এতিয়ালৈ কাম হোৱা গৈ নাই আৰু এয়া পোষ্টৰ কাম বাকী আছে লগা হ'ল মৰিগাঁৱত এতিয়া মই আকৌ উপস্থিত হৈ আছোঁ এতিয়া চুলতান হস্পিটেলৰ ফ্ৰণ্টত বৰ্তমান গাড়ী ৰাখি এতিয়া যাওঁ ভিতৰলৈ বিশেষকৈ মোৰ বৌ আৰু ভতিজা দুইটা আহিছে কিবা এটা দেখুৱাব আহিছে সেয়ে চাই থাকক আপোনালোকে এতিয়া গাড়ী পাৰ্কিং কৰিলোঁ গাড়ী পাৰ্কিং কৰি এতিয়া মই চুলতান হস্পিটেললৈ গৈ আছোঁ এয়া চুলতান হস্পিটেলত সোমাইছোঁ আৰু ভবা নাছিলোঁ ইমান যে ধুনীয়া পৰিৱেশ আৰু ইমান যে ডাঙৰ হৈ গৈছে গৈছে এতিয়া আমি যাবলৈ ওলাইছোঁ চুলতান হস্পিটেলৰ পৰা এতিয়া গাড়ীত বহিব ওলাইছোঁ গাড়ীত বহি লৈ ঘৰলৈ যাওঁ আৰু এয়া টাউনত এতিয়া কিবা এটা খাবলৈ গৈ থকা হৈছে এয়া এতিয়া হোটেলত আমাৰ খোৱা বোৱা হৈ গৈছে মেডিচিন দুটামান লৈ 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 কিনে ভাল মৰি গৈছে এতিয়া ঘৰৰ মানুহ ঘৰলৈ যাওঁ আৰু উপস্থিত হ'লোহি আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে মোক
কমেন্ট বক্সত কমেন্ট করে জানাব। যদি ভিডিওটি চাই আপনাদের অল্প হলেও ভাল পাইছে তো প্লিজ এটা লাইক করব, সাবস্ক্রাইব করব নাপাহরিব, আর আপনাদের অকমান মোক মরম দিবল চেষ্টা করব, আশীর্বাদ দিব প্লিজ। আপনার মরম আশীর্বাদ পেলে যাতে আগলে এনেকা ভিডিও বনাব পারো তাকে আপনার মানে অনুরোধ করছো। সেয়ে আজিল ভিডিওটি ইমানতে সামনি মাইছো, আজিল আপনার এইসু, টাটা, বাই বাই, গুড নাইট।